মুহূৰ্তত ঈশান নিউজৰ দৰ্শকক দিব ওলাইছে এক বিশেষ খবৰ। স্বৰ্ণজয়ৰ লক্ষ্যৰে কাইলৈ ৰিংত নামিব লাভলিনা বৰগোহাঁই। দিনৰ 11 বজাত অনুষ্ঠিত হ'ব ছেমি ফাইনেল খেল আৰু তুৰ্কীৰ বুছেনাছ চুৰ মেনেলৰ বিৰুদ্ধে খেলিব লাভলিনাই। আমি জনাইছোঁ এই মুহূৰ্তত আন এক গুৰুত্বপূৰ্ণ খবৰ। আৰু কাইলৈ স্বৰ্ণ জয়ৰ লক্ষ্যৰে ৰিংত নামিব লাভলিনা বৰগোহাঁই। দিনৰ 11 বজাত অনুষ্ঠিত হ'ব ছেমি ফাইনেল খেলখন। তুৰ্কীৰ বুছেনাছ চুৰ মেনেলৰ বিৰুদ্ধে লাভলিনাই খেলিব আৰু কোৱাৰ্টাৰ ফাইনেলত জয়লাভ কৰি ইতিমধ্যে পদক নিশ্চিত কৰিছে লাভলিনাই। কিন্তু কালিৰ খেলখন হ'ব স্বৰ্ণ জয়ৰ বাবে আৰু কাইলৈ ৰিংত নামিব লাভলিনা বৰগোহাঁই। দিনৰ 11 বজাত অনুষ্ঠিত হ'ব ছেমি ফাইনেল খেলখন। তুৰ্কীৰ বুছেনাছ চুৰ মেনেলৰ বিৰুদ্ধে খেলিব লাভলিনাই আৰু কোৱাৰ্টাৰ ফাইনেলত ইতিমধ্যে যিহেতু জয়লাভ কৰিছে ইতিমধ্যে নিজৰ পদক নিশ্চিত কৰিছে লাভলিনাই। আৰু সমগ্ৰ ৰাজ্যজুৰি এতিয়া সকলোৱে প্ৰাৰ্থনা কৰিছে যে লাভলিনাই ব্ৰঞ্জ ৰূপ নহয় সোণ জয় কৰি আহক আৰু সমগ্ৰ দেশবাসীকেই গৌৰৱান্বিত কৰক। ৰাজ্যৰ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে বহুজনে এতিয়া পূজা অৰ্চনা কৰিছে, দোৱা মাগিছে যাতে লাভলিনাই স্বৰ্ণ জয় কৰক আৰু সমগ্ৰ দেশকেই গৌৰৱান্বিত কৰক। আৰু স্বৰ্ণ জয়ৰ লক্ষ্যৰে কাইলৈ ৰিঙত নামিব লাভলিনা বৰগোহাঁই। দিনৰ 11 বজাত অনুষ্ঠিত হ'ব ছেমি ফাইনেল খেল। তুৰ্কীৰ বুছেনাছ চুৰ মেনেলৰ বিৰুদ্ধে খেলিব লাভলিনাই আৰু কোৱাৰ্টাৰ ফাইনেলত জয়লাভ কৰি ইতিমধ্যে যিহেতু পদক নিশ্চিত কৰিছে লাভলিনাই আৰু কাইলৈ পুনৰ স্বৰ্ণ জয়ৰ লক্ষ্যৰে ৰিঙত নামিব লাভলিনা বৰগোহাঁই। দিনৰ 11 বজাত অনুষ্ঠিত হ'ব খেল। তুৰ্কীৰ বুছেনাছ চুৰ মেনেলৰ বিৰুদ্ধে খেলিব লাভলিনাই আৰু কোৱাৰ্টাৰ ফাইনেল ইতিমধ্যে জয়লাভ কৰিছে আৰু কোৱাৰ্টাৰ ফাইনেলত জয়লাভ কৰি ইতিমধ্যে পদক নিশ্চিত কৰিছে লাভলিনাই। কিন্তু সকলোৱে প্ৰাৰ্থনা কৰিছে যাতে সোণ জয় কৰি আহক অসম গৌৰৱে, অসম গৌৰৱ লাভলিনাই জয় কৰি আহক সোণ। আৰু প্ৰতিদ্বন্দ্বী হৈছে তুৰ্কীৰ বুছেনাছ চুৰ মেনেলি। স্বৰ্ণজয়ৰ লক্ষ্যৰে কাইলৈ ৰিঙত নামিব লাভলিনা বৰগোহাঁই। ইতিমধ্যে ৰাজ্যৰ ভিন্ন প্ৰান্তত সকলোৱে প্ৰাৰ্থনা কৰিছে অসম গৌৰৱলৈ যাতে সমগ্ৰ দেশবাসীকে গৌৰৱান্বিত কৰিব পাৰে লাভলিনাই। সোণ জয় কৰি সমগ্ৰ দেশকে যাতে গৌৰৱান্বিত কৰিব পাৰে তাৰ বাবে এতিয়া ৰাজ্যৰ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে সকলোৱে পূজা অৰ্চনা কৰিছে।